Hello everyone, welcome to another video. So আজি আমি লাস্ট ক্লাস কৰিব ওলাইছো আমাৰ ম্যাগনেটিক ইফেক্টস অফ কারেন্ট চ্যাপ্টাৰটোৰ ইয়াতে আমি অনুশীলনীৰ যিখিনি কোৱেশ্চনছ বাকি আছে এক্সাৰসাইজৰ সেইখিনি কোৱেশ্চনৰ বিষয়ে ডিসকাস কৰিম লগতে আমাৰ বুকৰ মাজত কিছুমান কোৱেশ্চনছ কুমা থাকে সেই কোৱেশ্চনছখিনি কেনেকৈ সলভ কৰিব লাগে আমি সেইখিনি বিষয়ে ডিসকাস কৰিম বহুতখিনি কোৱেশ্চনছ আছে গতিকে বেছি পলম নকৰি আগবাঢ়ো ডাইৰেক্টলি আজিৰ আমাৰ ফাৰ্স্ট কোৱেশ্চনত যাওঁ তো লাস্ট ক্লাছত আমি চ্যাপ্টাৰ পুৰা কমপ্লিট কৰি দিছো হোপফুলি তোমালোকে গোটেইকেইটা লেকচাৰ চাইছা ইন কেছ যদি কিবা লেকচাৰ মিছ কৰিছা প্লেলিষ্টৰ গোটেইখিনি ভিডিঅ' পাই যাবা সেইখিনি এবাৰ চাই ল'বা তো আৰম্ভ কৰিছো ডাইৰেক্টলি আমাৰ প্ৰথম কোৱেশ্চনটো পৰা এইটো আমাৰ টেক্সট বুকৰে কোৱেশ্চন হয় টেক্সট বুকৰ যোনটো ভিতৰত চ্যাপ্টাৰৰ ভিতৰত থাকে তাৰে কোৱেশ্চন হয় এইটো ইয়াতে তোমালোকক কোৱেশ্চনটোত কোৱা হৈছে যে why don't two magnetic field lines intersect each other তো ইয়াৰ কাৰণে এটা বস্তু কন্ট্ৰাডিক্টৰি হৈ যায় যে আমি ডিসকাস কৰো চুম্বকীয় বলৰেখাৰ বিষয়ে এটা দণ্ড চুম্বকৰ পৰা যে ওলাই যায় চুম্বকীয় বলৰেখাবোৰ ম্যাগনেটিক ফিল্ড লাইন্স কেনেকৈ ওলাই যাব এনেকৈ ওলাই যায় বাট যেতিয়া আমি ডায়াগ্ৰাম বিলাক বনাইছিলো ডায়াগ্ৰামত তোমালোকে এটা বস্তু নোটিস কৰিছিলা চাগে যে দুডাল লাইনে কেতিয়াও এনেকৈ ইজনে সিজনক কটাকটি নকৰে ইয়াৰ কাৰণটো হ'ল যে যদি ইহঁতে ইজনে সিজনক কটাকটি কৰে আৰু এই পাৰ্টিকুলাৰ পইণ্টত যদি আমি ম্যাগনেটিক নিডল চুম্বকীয় শলা এডাল যদি এনেকৈ আনি কেনে ৰাখি দিওঁ এনেকৈ ধৰি লও চুম্বকীয় শলা এডাল আনি কেনে ৰাখি দিছো বা ইয়াক এৰো বনাই কেনে দেখাই দিওঁ বাৰু এনেকৈ চুম্বকীয় শলা এডাল সাপোজ আনি কেনে ৰাখি দিওঁ তো এই চুম্বকীয় শলাটো কোনফালে কাৰ ডাইৰেকশন ফলো কৰিব ইয়াৰ ফলো কৰিব নে ইয়াৰ ফলো কৰিব এটা যদি কটাকটি কৰিলে কি হ'ব এই শলাডালৰ দুইফালে ডাইৰেকশন শো কৰিব লাগিব যোনটো প্ৰ্যাকটিক্যালি পসিবল নহয় কাৰণ যদি এই শলাটোৱে লেফট সাইডে বা এনেকৈ তোমালোকৰ পাৰ্সপেক্টিভত লেফট সাইডে যদি ডাইৰেকশনটো শো কৰিছে তো আনডালৰ কাৰণে তো ৰাইট সাইডে শো কৰিব লাগিব তো সি এডাল সিঙ্গল খলা হৈ কেনে দুটা ডাইৰেকশন কেনেকৈ শো কৰিব প্ৰ্যাকটিক্যালি পসিবল নহয় আৰু হেতু কাৰণে আমি এটো কওঁ যে দুটা ম্যাগনেটিক ফিল্ড লাইনে কেতিয়াও ইটো হেতু কাটিব নোৱাৰে কাৰণ যদি কাটে তেতিয়া হলে এটা পইণ্টতে দুটা চুম্বকীয় ক্ষেত্ৰৰ দিশ আহিব যোনটো প্ৰ্যাকটিক্যালি সম্ভৱ নহয় তো ইয়াৰ এনসাৰটো তোমালোকে এই ধৰণে লিখিব পাৰা যে if two magnetic field lines intersect the magnetic field would have two different directions at the point of intersection as shown by a compass needle pointing in two directions at once which is physically impossible এই লাইনটো তোমালোকে লিখিব পাৰা আৰু এই ধৰণৰ কোৱেশ্চন আহিলে এক নম্বৰৰ কাৰণে এক্সামত আহি যাব পাৰে যিসকল অসমীয়া মিডিয়ামৰ হয় তেওঁলোকে এই ষ্টেটমেন্টটো নোট কৰি ল'ব পাৰা তো যেতিয়া এই এনেকা ধৰণৰ এনসাৰ বিলাক আহিব তোমালোকে ভিডিঅটো পজ কৰি কেনে এনসাৰছ বিলাক তোমালোকৰ কপিত লিখি ল'বা নেক্সট আগবাঢ়িছো নেক্সট কোৱেশ্চনত যাওঁ নেক্সট কোৱেশ্চন হৈ গ'ল এটা এমসিকিউ ইয়াতে কৈছে যে শুদ্ধ উত্তৰটো বাছি উলিয়াব দিছে দ্য ম্যাগনেটিক ফিল্ড ইনসাইড লং ষ্ট্ৰেট সলেনয়েড কেৰিং কাৰেন্ট সলেনয়েড এটাই যেতিয়া কাৰেন্ট কেৰি কৰে বিদ্যুৎ প্ৰবাহ কঢ়িয়াই লৈ যায় তেতিয়া কি হয় তাৰ ভিতৰত ম্যাগনেটিক ফিল্ড ইনসাইড এ সলেনয়েড শূন্য হয় না কি শূন্য নহয় নেক্সট decreases as we move towards that ইয়াৰ প্ৰান্তৰ ফালে কমি যায় নো এই বিষয় আমি পঢ়া নাই increases as we move towards the end increase decrease or কেছটো আমি পঢ়া নাই এই তিনটাটো পসিবল নহয় is same at all points সকলো বিন্দুতে একে থাকে yes অপশন নম্বৰ ডি আমাৰ ইয়াতে ৰাইট আনসাৰ হৈ যাব যেতিয়া আমি সলেনয়েডৰ কথা ডিসকাস কৰিব যাওঁ সেই সলেনয়েডটোৰ ভিতৰত যিখিনি চুম্বকীয় বলৰেখাবোৰ থাকে এনেকে চুম্বকীয় বলৰেখাবোৰৰ ডাইৰেকশন এনেকুৱা থাকে ন তো প্ৰত্যেকটো পইণ্টত এই সলেনয়েডটোৰ ভিতৰৰ প্ৰত্যেকটো পইণ্টত যোনটো চুম্বকীয় ক্ষেত্ৰৰ সৃষ্টি হয় সেই চুম্বকীয় ক্ষেত্ৰটো কি হয় সুষম হয় ইউনিফৰ্ম ম্যাগনেটিক ফিল্ড প্ৰডিউস কৰে সেইকাৰণে প্ৰত্যেকটো পইণ্টতে চুম্বক ক্ষেত্ৰ বা ম্যাগনেটিক ফিল্ডৰ যোনটো মান থাকে সেই মানটো প্ৰত্যেকটো পইণ্টতে ইকুৱেল আহি পৰে এই বস্তুটো তোমালোকে ইয়াৰ পৰা ধ্যান ৰাখিবা ওকে নেক্সট পইণ্টত আইছো নেক্সট পইণ্টত আমাক কৈছে which of the following property of a proton can change while moving while it moves freely in a magnetic field ha ito da interesting question hai yate অলপমান কনসেপ্ট ইম্পৰ্টেন্ট হয় যদি proton এটা উঠাও proton মানে কি হৈছে হেটো এটা পজিটিভ চাৰ্জ হৈ গল আৰু protonৰ ডাইৰেকশনটো protonৰ কথা কলে গম পাবা যে proton যদি আমাক কোৱা হৈছে ফৰ এক্সাম্পল এটো বস্তু ধ্যান ৰাখিবা তোমালোকে আমাক যদি কোৱা হৈছে protonৰ কথা তো protonক যদি কোৱা হৈছে যে হি লেফট সাইডৰ পৰা ৰাইট সাইডে মুভ কৰিছে L মানে বুজাই আছে লেফট R মানে বুজাই আছে ৰাইট যদি proton এটাই লেফটৰ পৰা ৰাইটত মুভ কৰে তো লেফট টু ৰাইট আমাৰ ডাইৰেকশন কিহৰ ডাইৰেকশন বুজাব এই সেম ডাইৰেকশনটো বেসিক্যালি কারেন্টৰ ডাইৰেকশন হৈ যাব এটো ধ্যান ৰাখিবা তাৰ মানে protonৰ কথা কলে আমি এটো ইমাজিন কৰিব পাৰো যে যদি proton এটা মূৰৰ পৰা এটা মূৰত গৈছে L ৰ পৰা R ত গৈছে তাৰ মানে সেই ডাইৰেকশনটো ইনডাইৰেক্টলি আমাক কারেন্ট ফ্লো হোৱাৰ ডাইৰেকশন বুলি কোৱা হৈছে এন্ড ডিপেন্ডিং আপন দা কন্ডিশন আমি হ'ব পাৰে ফ্লেমিংস লেফট হ্যান্ড ৰুল লগাব লগা হ'ব পাৰে বা ফ্লেমিংস রাইট হ্যান্ড ৰুল লগাব লগা হ'ব পাৰে বা ম্যাক্সওয়েলৰ সোঁহাতৰ বুঢ়া আঙুলিৰ নিয়ম লগাব পৰা হ'ব পাৰে ডিপেন্ডিং আপন আমাক ওলাব কি দিছে
কিন্তু এইটো কোৱেশ্যনত আমাক সেই বিষয়ে কোৱা নাই এইটো কোৱেশ্যনত আমাক কৈছে যে ইয়াতে কোনটো বস্তু which of the following property can change পৰিৱৰ্তন হ'ব পাৰে কোৱেশ্যনবিলাক ধ্যান দিবা কিছুমানত ক'ব পাৰে can not change কিছুমানত ক'ব পাৰে can change proton এটা যেতিয়া external magnetic fieldত মুভ কৰিব তেতিয়া কোনটো কোনটো property change হয় তাৰ mass change হ'বনে তো যেতিয়া proton এটা মুভ কৰিব mass change হ'ব নোৱাৰে তো এইটো impossible হয় mass change হ'ব নোৱাৰে অবজেক্টৰ mass বা অবজেক্টৰ ভৰ কেতিয়াও চেঞ্জ হ'ব নোৱাৰে নেক্সট স্পীড চেঞ্জ হ'বনে তাৰ স্পীড চেঞ্জ নহয় তাৰ মানে ভৰ ই সেম থাকিব ই চেঞ্জ নহয় দেন কোৱেশ্চন হ'ব স্পীড চেঞ্জ হ'বনে স্পীড চেঞ্জ নহয় স্পীডো সেম থাকিব দেন নেক্সট আহিব বেগ বেগ চেঞ্জ হ'বনে ইয়েছ বেগ চেঞ্জ হ'ব মোমেন্টাম চেঞ্জ হ'বনে মোমেন্টামো চেঞ্জ হ'ব তাৰ মানে এইটো কোৱেশ্চনত দুটা অপচন আমাৰ কাৰেক্ট আছে ইয়াৰ এটা কনসেপ্ট বনে এনেকে তোমালোকৰ কাৰণে হেতু সামহাও ইম্পৰ্টেন্ট নহয় বাস মই এবাৰ দেখাই দিছো তোমালোকক ক্লাস 12 এই বিষয়ে তোমালোকে পঢ়িব পাবা যে প্ৰোটন এটা যদি চুম্বকীয় ক্ষেত্ৰ এখনত প্ৰৱেশ কৰে তাৰ ওপৰত এটা ফোৰ্স লাগে ইয়াক আমি লিখো QVB বুলি লিখো আমি যত F এ বুজাই আছে তাৰ ওপৰত কিমান বল লাগিব কিমান ফোৰ্স লাগিব তাৰ ওপৰত Q এ বুজাই আছে তাৰ চাৰ্জৰ ভ্যালুটো চাৰ্জ বা আধান বুলি ক'ব পাৰা আধান আধান মানে প্ৰোটনৰ কথা আহি পৰিছে প্ৰোটনৰ আধান কিমান হয় 1.6 * 10 টু দি পাৱাৰ -19 কুলম বাট আগৰ এটা প্লাস সাইন লগাই দিও আৰু মাইনাস সাইন লগাই দিলে হেতু ইলেক্ট্ৰনৰ আধান বনি যাব V বনি যাব যে হি কিমান বেগত গতি কৰি আছে আৰু B বুজাই আছে চুম্বক ক্ষেত্ৰ তো চুম্বক ক্ষেত্ৰৰ মানৰ কথা বেসিক্যালি তোমালোকে এটা পঢ়িব নালাগে চুম্বক ক্ষেত্ৰৰ মান কিমান তো চুম্বক ক্ষেত্ৰক বুজাবৰ কাৰণে তাৰ বেলেগ মানৰ কথা হৈ পৰে তাৰ বেলেগ এটা ফৰ্মুলাও আহে এটা তোমালোকে বেগৰ বিষয়ে ফৰ্মুলা পাইছা ক্লাস 9 ত পঢ়িছা তোমালোকে ফোৰ্সৰ বিষয়ে ফৰ্মুলা পাইছা ক্লাস 9 ত পঢ়ি আহিছা ম্যাগনেটিক ফিল্ডৰো ফৰ্মুলা বনিব ম্যাগনেটিক ফিল্ড মানে যাক আমি বি বুলি কোৱা হয় তাৰো এটা ফৰ্মুলা বনে কিন্তু তোমালোকে এটা পঢ়িব নালাগে ক্লাস 12 ৰ এই বিষয়ে পঢ়িব লাগিব তো ইয়াক উলাবৰ কাৰণে আমি যেতিয়া ফোৰ্স কেনেকে হি এক্সপেৰিয়েন্স কৰে আমি হেতু যদি চোৱা যায় তো হি যেটা মুভ কৰিব না মুভ কৰোতে এটা ডাইৰেকশনটো চেঞ্জ হৈ যায় তোমালোকে এইটো বস্তু গম পোৱা পাৰ্টিকেল এটাৰ ওপৰত ফোৰ্স লাগে ন ফোৰ্স লাগাৰ ফলত ফ্লেমিঙৰ লেফট হ্যান্ড নিয়মতে যেতিয়া পাৰ্টিকেল এটা আধান এটা বা কাৰেন্ট এটা যেতিয়া চুম্বকীয় ক্ষেত্ৰত প্ৰৱেশ কৰিব কাৰেন্ট এটা যেতিয়া চুম্বকীয় ক্ষেত্ৰৰ মাজেৰে গতি কৰিব তেতিয়া তাৰ ওপৰত কি লাগে ফোৰ্স লাগাৰ ফলত কি হয় তাৰ ডাইৰেকশনটো চেঞ্জ হৈ যায় এই নিয়মতে যে এটো যদি আমাৰ চুম্বকীয় ক্ষেত্ৰৰ দিশ হয় এটো যদি কাৰেন্টৰ দিশ হয় তেতিয়া হলে এটো আমাৰ তাৰ ওপৰত প্ৰয়োগ হোৱা বলৰ দিশটো বুজায় ইয়াৰ কাৰণে কি হয় ইয়াৰ পাথটো এনেকে চেঞ্জ হৈ যায় যেতিয়া কিবা এটা বস্তুৰ পথ চেঞ্জ হৈ যায় তাৰ দ্ৰুতি খলনি নহব তাৰ মানটো সেম থাকে কিন্তু তাৰ বেগ খলনি হ'ব কাৰণ বেগ তেতিয়া খলনি হয় যেতিয়া কিবা এটা বস্তুৰ দিশ পৰিৱৰ্তন হ'ব পাৰে কাৰণ বেগ আৰু দ্ৰুতিৰ মাজৰ ডিফাৰেন্সটো গম পোৱা চাগে বেগ হল হি তাৰ মানো আছে তাৰ ডাইৰেকশনো আছে তাৰ মানে তাৰ মান আৰু দিশ দুটাই আছে ম্যাগনিটিউড এন্ড ডাইৰেকশন দুটাই থাকে কিন্তু স্পিডৰ কথা ক'লে তাৰ অকল ম্যাগনিটিউড থাকে তাৰ অকল মান থাকে তাৰ মানটো চেঞ্জ নোহোৱাকে হি ষ্ট্ৰেট লাইনত গতি কৰিব পাৰে মই এটা এক্সাম্পল দি দিও সাপোজ পাৰ্টিকেল এটা ইয়াৰ পৰা এলৈকে এনেকে গ'ল এৰ পৰা বি লৈ আৰু ইয়াতে দেখাইছো পাৰ্টিকেল এটা এনেকে গৈছে এৰ পৰা বি লৈ যদি আমি ইয়াতে কৈছো যে পাৰ্টিকেলটো এৰ পৰা বি লৈ 5 মিটাৰ পাৰ সেকেন্ড স্পিডত গৈছে তো আমি কম যে 5 মিটাৰ পাৰ সেকেন্ড তাৰ বেগো হ'ব পাৰে আৰু তাৰ দ্ৰুতিও হ'ব পাৰে কিন্তু এৰ পৰা বি লৈ যদি আমি ইয়াতে কৈছো যে পাৰ্টিকেলটো 5 মিটাৰ পাৰ সেকেন্ডত গৈছে তেতিয়া হলে হেতু তাৰ কি হ'ব হেতু তাৰ অকল দ্ৰুতি হ'ব অকল স্পিড হ'ব কিন্তু ইয়াৰ পৰা এলৈকে যাওঁতে যেটো পাথটো চেঞ্জ হৈ গৈছে গতিকে আমি ইয়াক বেগ বুলি ক'ব নোৱাৰো এটো আমাৰ বেগ হ'ব নোৱাৰে এই বস্তুটো ধ্যান ৰাখিবা ইয়াতে তো এটা আমাৰ आंसर সি আৰু ডি হ'ব হা ভৰবেগটো তোমালোকে পঢ়িছা ক্লাস 10 ত ভৰবেগ মানে কি হয় ভৰবেগ আমি লিখো p তাত হয় m * v যেহেতু m আমাৰ কনস্ট্যান্ট থাকিব সেম থাকিব আমাৰ বেগ v চেঞ্জ হ'ব তো v যদি চেঞ্জ হয় আমাৰ p ইয়াতে চেঞ্জ হৈ থাকিব এটো হৈ গল এই কোৱেশ্চনটোৰ সলিউশনটো নেক্সট ইটা স্টেটমেন্ট বেস কোৱেশ্চন স্টেট ফ্লেমিংস লেফট হ্যান্ড রুল ক্লাসত মই অলৰেডি ইয়াৰ নোটস দি দিছিলো আই হোপ মই এটোৰ বিষয়ে এক্সপ্লেইন নকৰিলো হৈ যাব নেক্সট হোৱাট ইজ দ্য প্ৰিন্সিপল অফ এন ইলেক্ট্ৰিক মোটৰৰ প্ৰিন্সিপল কি হয় ইলেক্ট্ৰিক মোটৰৰ বিষয়ে আমি অলৰেডি পঢ়ি আহিছো ইয়াৰ মই পইণ্টছটো দেখাই দিও আমি কোড পঢ়িছিলো ইলেক্ট্ৰিক মোটৰৰ বিষয়ে এটো আছিল এটো আমাৰ ইলেক্ট্ৰিক মোটৰ আছিল এই বিষয়ে পঢ়িছিলো ইলেক্ট্ৰিক মোটৰটো এনেকুৱা ধৰণৰ আছিল তোমালোকৰ মনত আছে ইলেক্ট্ৰিক মোটৰৰ কামটো কি আছিল ইলেক্ট্ৰিক মোটৰৰ কামটো আছিল কোড গল হা ইলেক্ট্ৰিক মোটৰৰ কামটো কি আছিল ইলেক্ট্ৰিক মোটৰৰ কাম হৈছে ই বিদ্যুৎ শক্তিক যান্ত্ৰিক শক্তিলৈ ৰূপান্তৰ কৰে তো যদি এক নম্বৰৰ কাৰণে খুদে এটো তোমাৰ ডাইৰেক্টলি आंसर হৈ যাব যে বৈদ্যুতিক মোটৰৰ কাম কি বৈদ্যুতিক মোটৰে বিদ্যুৎ শক্তিক যান্ত্ৰিক শক্তিলৈ ৰূপান্তৰ কৰিব পাৰে ওকে নেক্সট আগবাঢ়িছো তো প্ৰিন্সিপল অফ এন ইলেক্ট্ৰিক মোটৰ কি হৈ যাব যে ইট কনভাৰ্টস মেকানিক্যাল এনার্জি ইনটু
ইলেক্ট্ৰিকেল এনাৰ্জি ঠিক আছে উল্টাই গ'লো নেকি সৰি ইলেক্ট্ৰিকেল এনাৰ্জি ইনটু মেকানিকেল হা জেনেৰেটৰ আৰু তোমালোকৰ ইলেক্ট্ৰিক মটৰৰ মাজত বহুত কনফিউজন হয় কিন্তু এইটো বস্তু ধ্যান ৰাখিবা মটৰ বুলি ক'লে কি কৰে ইলেক্ট্ৰিকেল এনাৰ্জিক মেকানিকেলত কনভাৰ্ট কৰে আৰু জেনেৰেটৰৰ কথা ক'লে সি মেকানিকেলক ইলেক্ট্ৰিকেলত কনভাৰ্ট কৰে দুটা ইণ্টাৰচেঞ্জ হৈ যায় কিন্তু ধ্যান ৰাখিবা এক্সামত গৈ কিনে এইকেইটা খেলি মেলি কৰিব পাৰে চ' ভালদৰে এইকেইটা মনত ৰাখি ল'বা তোমালোকে নেক্সট হোৱাট ইজ দ্য ৰোল অফ স্প্লিট ৰিং ইন এন ইলেক্ট্ৰিক মটৰ স্প্লিট ৰিঙৰ কাম কি হয় এতিয়া স্প্লিট ৰিংটো কি আছিলে ইনকেছ যদি পাহৰিছা সেইটো এবাৰ চাই লওঁ ৰাখি দিওঁ হা স্প্লিট ৰিঙৰ কাম কিহত ইলেক্ট্ৰিক মটৰ তো আকৌ ইলেক্ট্ৰিক মটৰলৈকে যাওঁ এটা ছিল ইলেক্ট্ৰিক ৰিং স্প্লিট ৰিং এইকেইটা ফলা আঙুঠি তো ফলা আঙুঠিকেইটাৰ কাম কিয় ফলা আঙুঠিকেইটাই কাৰণ চোৱা কথাটো কিয় যেতিয়া ইয়াক আমি ঘূৰাই দিওঁ ন ইয়াক ঘূৰাই দিলে বেচিকেলি ইয়াতে ফ্ল' হোৱা কাৰেণ্টৰ ডাইৰেকশ্যনটো চেঞ্জ হৈ যায় ন কাৰেণ্টৰ ডাইৰেকশ্যনটো চেঞ্জ হোৱাৰ কাৰণে ফলা আঙুঠি কি কৰে যেতিয়া ফলা আঙুঠিটো ঘূৰে এনেকে তো প্ৰথমতে পি আৰু এক্সৰ মাজত কানেকশ্যন বনি আছিলে তোমালোকৰ মনত আছে চাগে প্ৰথমতে পি আৰু এক্সৰ মাজত কানেকশ্যন বনি আছে তাৰমানে এক্স ব্ৰাছৰ লগত পি ফলা আঙুঠিৰ কানেকশ্যন বনি আছে দেন এক যেতিয়া ঘূৰাই দিওঁ আমি তো পিৰ আৰু পি এক্সৰ লগত কানেকশ্যন বনি আছে আৰু ইয়াতে কিউৰ ৱাইৰ লগত কানেকশ্যন বনি আছে যেতিয়া ইয়াতে আধা ৰোটেশ্যন কমপ্লিট হয় আধা ৰোটেশ্যন কমপ্লিট হোৱাৰ পিছত এক্সৰ কিউৰ লগত কানেকশ্যন বনি যায় এক্স আৰু কিউ কানেক্ট হৈ যায় আৰু ইয়াতে পি আৰু ৱাই কানেক্ট হৈ যায় ইহঁতৰ মাজৰ কানেকশ্যনৰ ইণ্টাৰচেঞ্জ হৈ যায় তো ইয়াতে যেতিয়া এই বস্তুটো কম্পেয়াৰ কৰিব যাবা তো ইয়াৰ পৰা এইটো বস্তু গম পাবা যে ফলা আঙুঠিৰ কাম কি ফলা আঙুঠিয়ে কি কৰে বৰ্তনীটোত বিদ্যুৎ প্ৰবাহৰ দিশটো একে দিশত মেইনটেইন ৰাখিবলৈ আমাক সহায় কৰে এইটো হৈ যাব ইয়াৰ কাৰণে এনচাৰটো তো ফলা আঙুঠিৰ বিষয়ে আই থিংক মই ইয়াতে ঠিক আছে দেন নেক্সট আহিব আমাৰ ইয়াতে কুৱেশ্যনৰ এনচাৰটো ক'ত গ'ল বাপৰে বহুতকেইটা শ্লাইড আছে আজি এইটো হোৱাট ইজ দ্য ৰোল অফ স্প্লিট ৰিং ইন এন ইলেক্ট্ৰিক মটৰ তো আমি কি ক'ব লাগিব স্প্লিট ৰিঙৰ কাম হৈছে যে ই ইলেক্ট্ৰিক মটৰত যোনটো বিদ্যুৎ প্ৰবাহৰ ডাইৰেকশ্যন আছে ডাইৰেকশ্যন অফ কাৰেণ্ট সেই ডাইৰেকশ্যন অফ কাৰেণ্টটো ওৱান ডাইৰেকশ্যনেল কৰি ৰাখে তাৰ ডাইৰেকশ্যন অফ কাৰেণ্টটো চেঞ্জ হ'ব নিদিয়ে তো এইটো হ'ল তাতে স্প্লিট ৰিঙৰ কামটো আই হোপ এইখিনি বস্তু তোমালোকে ইয়ালৈকে ধৰিব পাৰিছা নেক্সট এইখিনি বস্তু যিখিনি মই কৈছোঁ সেইখিনি তোমালোকে নিজৰ লেংগুৱেজত লিখিবলৈ চেষ্টা কৰিবা কাৰণ মই যিখিনি বস্তু তোমালোকে বেছি অসুবিধা পোৱা মই সেইখিনি নোটছখিনি দি দিছোঁ আৰু যিখিনি অলপ সহজ টাইপৰ হয় সেইখিনি মই এতিয়া এক্সপ্লেইন কৰি দিছোঁ তোমালোকে মোৰ কথাখিনি শুনি কেনে আৰামছে তাৰ নোটছ বনাই ল'ব পাৰা অ'কে নেক্সট পইণ্টত আহিছোঁ নেক্সট আছে এক্সপ্লেইন ডিফাৰেণ্ট ৱেজ টু ইনডিউচ কাৰেণ্ট ইন এ কইল তো ডিফাৰেণ্ট ৱেজ কি হ'ব আমি যে এই লুপৰ বিষয়ে চাইছিলোঁ যে কাৰেণ্ট যদি ইনডিউচ কৰাব হয় কইল এটাত তো আমি কি কৰিব পাৰোঁ আমি দণ্ড চুম্বক এটা ইয়াৰ ওচৰত মুভ কৰাব পাৰোঁ দণ্ড চুম্বক এটা যদি মই লৈ লওঁ দণ্ড চুম্বক এটা যদি মই লৈ লৈছোঁ ইয়াতে এই দণ্ড চুম্বকটোক যদি মই ধৰি কেনে ইফালে ইফালে মুভ কৰাওঁ ধৰি লওঁ এনেকৈ এটা আমাক কইল দিয়া আছে এইটো আমাক দণ্ড চুম্বক দিয়া আছে যদি দণ্ড চুম্বকটো ধৰি কেনে আমি এনেকৈ মুভ কৰাওঁ তো ইয়াৰ মাজেৰে পাৰ হোৱা চুম্বকীয় বলৰেখাবোৰৰ পৰিৱৰ্তন হয় এনেকৈ যোনটো আমি ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যনত পঢ়িছিলোঁ ন তো সেই পইণ্টখিনি মেনশ্যন কৰি দিবা কেনেকৈ আমি ইয়াতে কাৰেণ্ট ইনডিউচ কৰাব পাৰোঁ হয়তো দণ্ড চুম্বকডাল ধৰি কেনে মুভ কৰা তেতিয়া ইয়াতে ইনডিউচ হোৱা কাৰেণ্টখিনি ইয়াতে কাৰেণ্ট ইনডিউচ হ'ব বা এই ৰিংটোক ধৰি কেনে মুভ কৰা এই ৰিংটোক ধৰি কেনে মুভ কৰালেও ইয়াতে কাৰেণ্ট ইনডিউচ হ'ব পাৰে এইটো এটা হৈ গ'ল কেছ দেন আৰু কি কৰিব পৰা যায় আৰু আমি এনেকৈ ইয়াতে কাৰেণ্ট কেৰিং লুপ আচ্ছা মই ডাইৰেক্ট ডায়েগ্ৰামটো দেখাই দিওঁ ডায়েগ্ৰামটো দেখিলে তোমালোকৰ মনত পৰি যাব দেন ইয়াৰ লগত আৰু এটা কেছ আছিলে যে কেনেকৈ আমি ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন কৰোৱাব পাৰোঁ এইটো কেছ মনত আছিল ন এইটো যে কেছটো মই এক্সপ্লেইন কৰিছিলোঁ ইফালে কাৰেণ্ট ফ্ল' হ'ব ইয়াতে ই এটা চুম্বকৰ দৰে বিহেভ কৰিব ইয়াৰ মাজেৰে পাৰ হোৱা চুম্বকীয় বলৰেখাবোৰ চেঞ্জ হ'ব ইয়াতে কাৰেণ্ট ইনডিউচ হ'ব এই কাহিনীটো তাতে ইনক্লুড হৈ যাব তাৰমানে আমি দুটা কুণ্ডলীৰ ব্যৱহাৰ কৰি দুটা কইল একেলগে কানেক্ট কৰি কিনেও আমি ইয়াতে কাৰেণ্ট ইনডিউচ কৰাব পাৰোঁ তো এনেকৈ তিনিটামান পইণ্ট তোমালোকে বনাই কিনে লিখি দিব পাৰা কইল আৰু মেগনেট আছে কইল আছে এনেকৈ মাল্টিপল কম্বিনেশ্যন ইয়াতে বনি যায় অ'কে নেক্সট আগবাঢ়িছোঁ এইটো হৈ গ'ল তিনিটামান উপায় এনেকৈ ইয়াৰ পৰা আহি যাব নেক্সট ইয়াৰ পিছত যিখিনি নোটছ তোমালোকে লিখিছা ন সেই নোটছখিনিতে ইয়াৰে এনচাৰবিলাক সোমাই আছে নোটছখিনি এবাৰ ভালদৰে পঢ়িবা এনচাৰবিলাক ওলাই আহিব দেন এই তিনিটা নে চাৰিটা কুৱেশ্যন একেলগে আছিলে ষ্টেট দ্য প্ৰিন্সিপাল অফ এন ইলেক্ট্ৰিক জেনেৰেটৰৰ প্ৰিন্সিপালটো কি তো ইলেক্ট্ৰিক জেনেৰেটৰৰ কাম হ'ল মটৰৰ কথাটো চালা ইলেক্ট্ৰিক জেনেৰেটৰৰ কামটো কি হ'ল জেনেৰেটৰৰ কাম হ'ল মেকানিকেলক ইলেক্ট্ৰিকেলত কনভাৰ্ট কৰে ইট কনভাৰ্টছ মেকানিকেল এনাৰ্জি ইনটু ইলেক্ট্ৰিকেল এনাৰ্জি দেন
নেম সাম সোর্সেস অফ ডাইরেক্ট কারেন্ট। ডাইরেক্ট কারেন্টৰ সোর্স কি হ'ব? ডাইৰেক্ট কাৰেন্টৰ সোর্স দুটা তোমালোকে মনত ৰাখিব পাৰা। এটাটো হৈ গ'ল সেল বা ব্যাটারি বুলি কওঁ, যোনটো আমি সার্কিটত ব্যৱহাৰ কৰোঁ ন, এনেকে যে প্লাস মাইনাস সাইন লগাই কেনে এইটো হৈ গ'ল সেল। আৰু নেক্সট ক'ব পাৰা ডিসি জেনারেটর ক'ব পাৰা। ডিসি জেনারেটর আহি যাব। ডিসি জেনারেটৰৰ কামে হ'ল ডাইরেক্ট কারেন্ট জেনারেট কৰা। তো এই দুটা ইয়াতে এনসার আহি যাব। নেক্সট হুইচ সোর্সেস প্রডিউস অল্টারনেটিং কারেন্ট। অল্টারনেটিং কারেন্ট প্রডিউস কৰিবৰ কাৰণে এগেইন এসি জেনারেটর ক'ব পাৰা। এসি জেনারেটরে প্রডিউস কৰে। আৰু যিবিলাক কারেন্ট প্রডিউস কৰাৰ কাৰণে পাৱাৰ প্লেন বিলাক থাকে ন, নিউক্লিয়াৰ পাৱাৰ প্লেন, থাৰ্মেল পাৱাৰ প্লেন, হাইড্ৰেল পাৱাৰ প্লেন, সেইবিলাকতো যোনটো কারেন্ট প্রডিউস হয় তাতেও এসি কারেন্টে প্রডিউস হয়। তো সেইকেইটাও এজ এন এক্সাম্পল তোমালোকে ইয়াতে লিখিব পাৰা। ঠিক আছে। নেক্সট চুজ দ্য কারেক্ট অপশন। শুদ্ধ উত্তৰটো বাছিব লাগে। A rectangular coil of copper wire is rotated in a magnetic field. The direction of induced current changes once in each. তো এইটো প্রিভিয়াস ক্লাছত আমি পঢ়িছিলো ন, যেতিয়া লুপটো চেঞ্জ হয়, তো লুপটো যেতিয়া ঘূৰি কেনে ইফালৰ পৰা ইয়ালৈকে আহে, তো হাফ রোটেশন কমপ্লিট হয়। হাফ রোটেশনত কি হয়? কারেন্টৰ ডাইরেকশনটো চেঞ্জ হৈ যায়। আকৌ এনাদাৰ হাফত আকৌ কারেন্টৰ ডাইরেকশন চেঞ্জ হ'ব। তো প্ৰত্যেক হাফ রোটেশনত কারেন্টৰ ডাইরেকশন চেঞ্জ হৈছে। তো আমাক এইটো সুধিছে যে কিমানটা পাকত কারেন্টৰ ডাইরেকশন চেঞ্জ হয়। দুপাকত চেঞ্জ নহয়, এপাকত নহয়, আধা পাকত ইয়াৰ ডাইরেকশনটো চেঞ্জ হয়। তাৰমানে এক পাকত কারেন্টৰ ডাইরেকশনটো দুবাৰকে চেঞ্জ হয়। এই বস্তুটো ধ্যান ৰাখিবা। তো এইটো হৈ গ'ল এনসার সি ইয়াৰ পৰা। ওকে, নেক্সট কোয়েশ্চন। নেক্সট আমাক কৈছে নেম টু সেফটি মেজার্স কমনলি ইউজড ইন ইলেক্ট্রিক সার্কিটস। তো এটা কি হ'ব? এটাটো আহি যাব ফিউজ ইউজ কৰোঁ। নেক্সটটো আমি ইউজ কৰোঁ আৰ্থিং। এই দুটা এনসার আহি যাব ইয়াতে। তাৰপিছত নেক্সট, এন ইলেক্ট্রিক ওভেন অফ 2 কিলোৱাট পাৱাৰ ৰেটিং ইজ অপাৰেটেড ইন আ ডমেষ্টিক সার্কিট 220 ভোল্ট that has a current rating of 5 ampere. What result do you expect? তো এইটো কোয়েশ্চনৰ মিনিংটো এনেকুৱা ধৰণৰ হৈছে যে এটা ওভেন আছে, তাৰ পাৱাৰ ৰেটিং আছে 2 কিলোৱাট, তাৰমানে সি ম্যাক্সিমাম পাৱাৰ ডেভেলপ কৰিব পাৰে 2 কিলোৱাটৰ। আৰু তাৰ কারেন্ট রেটিং দিয়া আছে 5 এম্পিয়ার। কারেন্ট রেটিং 5 এম্পিয়ার মানে এইটো হ'ল যে যদি ইয়াক তোমালোকে 5 এম্পিয়ারতকে বেছি কারেন্ট সোর্সৰ লগত ইনক্লুড কৰি দিয়া, মানে ধৰি লোৱা কি 5 এম্পিয়ার কারেন্ট ই ম্যাক্সিমাম এবজর্ব কৰিব পাৰে, 5তকে যদি বেছি কারেন্ট ইয়াৰ মাজেৰে পাস কৰাই দিয়া, সি ইনস্ট্ৰুমেন্টটো বেয়া কৰি দিব। আৰু যদি তাতে ফিউজ লগোৱা আছে, তেতিয়াহ'লে তাৰ ফিউজটো গলি যাব। ফিউজটো গলি যোৱাৰ লগে লগে তাতে ফ্লো হোৱা কারেন্ট বন্ধ হৈ যাব। ইন আদাৰ ওয়ার্ডস, আমি ইনস্ট্ৰুমেন্টটো এই যে এপাৰেটাসটো আছে তাক আমি ব্যৱহাৰ কৰিব নোৱাৰা হৈ যাম। তো এইটো কেনেকৈ গম পাম? তাৰ কাৰণে আমি ব্যৱহাৰ কৰিম 220 ভোল্ট আৰু 2 কিলোৱাট, কাৰণ আমাৰ ঘৰতটো 220 ভোল্টৰে সাপ্লাই আহে আৰু 2 কিলোৱাট ইয়াৰ পাৱাৰ হয়। তো ইয়াক যেতিয়া কম্পেয়াৰ কৰি চাবা, ইয়াৰ পৰা আমি ফ্লো হোৱা কারেন্টটো ওলাই ল'ব পাৰিম। তো P = VI আহি যাব। ইয়াৰ পৰা আহি যাব I = P, পাৱাৰ আছে 2000 ডিভাইডেড বাই 220 ভোল্ট। I = P/V। এটা যেতিয়া কাটি দিম আমি, দুইটা কাটিম, 2 দিয়ে 11 বাৰ যাব, 2ৰে কাটি দিম আকৌ 100 বাৰ যাব। তো 100ৰে যদি 11ৰে যদি মই 100 হৰণ কৰোঁ, 11 9 গুণ 99, তো 9 পইণ্ট সামথিং এনেকৈ কিবা আহিব, 9.09 আহিব আই থিংক। 9.09 টাইপৰ আহিব এনসাৰটো। তো 9.09 বা 9 এম্পিয়াৰো যদি আমি কারেন্টটো ধৰি লওঁ, তো এই কারেন্টটোৰ ভ্যালুটো কিমান আহিব? এই কারেন্টৰ ভ্যালুটো 5 এম্পিয়াৰতকৈ বেছি আহি আছে। যেহেতু এই কারেন্টৰ ভ্যালুটো 5 এম্পিয়াৰতকৈ বেছি আহিছে, দ্যাট মিন্স কি হ'ব? দ্যাট মিন্স ই ইলেক্ট্রিক ওভেনটো কি কৰি দিব? ইলেক্ট্রিক ওভেনটোক সি ড্যামেজ কৰি দিব, বা ইলেক্ট্রিক ওভেনটোৰ ভিতৰত যদি কিবা ফিউজ লাগি আছে, সেই ফিউজটোক সি গলাই দিব। তাৰমানে ইয়াতে কারেন্ট পাস নহ'ব আৰু আমি তাক ব্যৱহাৰ কৰিব নোৱাৰিম। এইটো হৈ গ'ল ইয়াৰে এনসাৰটো। নেক্সট, what precaution should be taken to avoid overloading of domestic electric circuit? এই overloading যে wordটো ইউজ কৰিছে ন, এইটোৱে হয় overloading। এইটো যে এক্সট্ৰা পাৱাৰ কারেন্ট রেটিং আছিলে 5 এম্পিয়ার, 5 এম্পিয়ারলৈকে সি কারেন্ট এবজর্ব কৰিব পাৰে, বাট 5 এম্পিয়ারতকৈ বেছি কারেন্ট গুচি গ'ল, এইটোকে বেসিক্যালি ওভারলোডিং হোৱা বুলি কোৱা হয়। তো এভয়েড ওভারলোডিং ইন ডোমেস্টিক ইলেক্ট্রিক সার্কিটস। হোয়াট শুড বি টেকেন? হ্যাঁ, অত্যাধিক বুজা পৰা ৰক্ষা কৰিবলৈ আমি ইয়াক কেনেকৈ সহায় কৰিব পাৰোঁ? তো ইয়াৰ কাৰণে তোমালোকে এটা এনসাৰ এইটো কৰিব পাৰা যে ইয়াতে আমি এইটো পইণ্ট যোনটো মই ইয়াতে মেনশ্যন কৰিছিলোঁ, এটাতো আমি এটা হেৰি কৰিব পাৰোঁ যে যিবিলাক আমাৰ ইকুইপমেণ্টবিলাক থাকে, সেই ইকুইপমেণ্টবিলাকৰ লগত আমি ফিউজবিলাক কানেক্ট কৰিব পাৰোঁ। সেই পইণ্টটো এক্সাক্টলি ইয়াতে বিচাৰিব অসুবিধা হ'ব, কেইবাটাও শ্লাইড আছে যিহেতু। হা, বাৰু মই এটা এক্সপ্লেইন কৰি দিওঁ সেই পইণ্টটো ডাইৰেক্টলি। তো ফাৰ্ষ্ট অফ অলটো এইটো জানিব লাগিব যে যদি ওভাৰলোডিং হোৱাৰ পৰা আমি ৰক্ষা কৰিব হয়, হোৱাট প্ৰিকশ্যন শুড বি টেকেন টু এভইড দ্য ওভাৰলোডিং অফ ডোমেষ্টিক ইলেক্ট্ৰিক সাৰ্কিট। ঘৰুৱা বৈদ্যুতিক বৰ্তনীত অত্যাধিক বুজাৰ পৰা ৰক্ষা কৰিবলৈ সাৱধানতা অৱলম্বন কৰা উচিত। তো ফাৰ্ষ্ট অফ অলটো আমি আৰ্থিং কৰিব লাগে।
আৰ্থিঙৰ কানেকশ্যনটো প্ৰপাৰলি কৰি থ'ব লাগে যেতিয়া অভাৰলোডিং হৈ যায় আৰ্থিঙৰ সহায়ত এক্সেছ কাৰেণ্টখিনি কি হয় গ্ৰাউণ্ডত গুচি যায় ফাৰ্ষ্ট থিং লগতে ফিউজৰো ব্যৱস্থা কৰি ৰাখিব লাগে তাৰমানে এইকেইটা এজ এ এনচাৰ আমি ব্যৱহাৰ কৰিব পাৰিম ফিউজ যদি থাকে তো ফিউজ থাকিলে যদি অভাৰলোডিং হৈ যায় যদি কাৰেণ্টৰ অভাৰলোডিং হৈ যায় তেতিয়াহ'লে ফিউজটো থাকিলে ফিউজে কাৰেণ্টখিনিক পাছ হ'ব নিদিব আৰু আৰ্থিং থাকিলে কাৰেণ্টখিনি গ্ৰাউণ্ডত টানি লৈ যাব আৰু ইন এ ৱে ঘৰৰ যিখিনি এপ্লায়েন্সখিনি আছে সি ছেফ হৈ থাকিব এইটো হৈ গ'ল ইয়াৰে এনচাৰখিনি নেক্সট আগবাঢ়িছোঁ এতিয়া আহি গৈছোঁ আমি অনুশীলনী কুৱেশ্যনখিনি তো ইয়াৰ আগতে মই নাম্বাৰছ দিয়া নাছিলোঁ এতিয়া নাম্বাৰ 1ৰ পৰা আমাৰ অনুশীলনী এক্সাৰচাইজৰ কুৱেশ্যনখিনি ষ্টাৰ্ট হৈ গৈছে তো ফাৰ্ষ্ট কুৱেশ্যন উইচ অফ দ্য ফলোয়িং কাৰেক্টলি ডেছক্ৰাইবছ দ্য মেগনেটিক ফিল্ড নিয়াৰ এ লং ষ্ট্ৰেট ৱায়াৰ দ্য ফিল্ড কনচিষ্ট অফ ষ্ট্ৰেট লাইনছ পাৰপেণ্ডিকুলাৰ টু দ্য ৱায়াৰ এইটো নহয় পাৰপেণ্ডিকুলাৰ টু দ্য ৱায়াৰ নহয় The field consists of straight lines parallel to the wire. আচ্ছা যদি ইন কেছ কনফিউজন হয় ডায়াগ্ৰাম দেখাই দিওঁ কেনেকৈ ফ্ল' হয় যদি ৱায়াৰডাল এনেকৈ থাকে কাৰেণ্ট ফ্ল' হৈ আছে তো ইয়াৰ চাৰিওফালে এনেকৈ ৰিং টাইপৰ বনি যায় ন এনেকুৱা টাইপৰ আৰু ইয়াতে মেগনেটিক ফিল্ডখিনি ডেভেলপ হৈ যায় তাৰমানে ৰিং টাইপৰ বনিব তো যোনফালে কাৰেণ্টটো ফ্ল' হয় তাৰ যদি এটা কাৰেণ্ট ফ্ল' হৈছে এইটো ইয়াৰ চাৰিওফালে এনেকৈ ৰিঙৰ নিচিনা বনি যাব বা এনেকৈ যদি চোৱা ইয়াৰ চাৰিওফালে এনেকৈ ৰিঙৰ নিচিনা বনি যাব সেই পইণ্টটোৱে বেচিকেলি আমাৰ এনচাৰ হ'ব দ্য ফিল্ড কনচিষ্ট অফ ষ্ট্ৰেইট লাইনছ পেৰেলেল টু দ্য ৱায়াৰ ফিল্ড কনচিষ্ট অফ ষ্ট্ৰেইট লাইন পেৰেলেল টু দ্য ৱায়াৰ নহয় ৱায়াৰটোৰ চাৰিওফালে ৰিঙৰ দৰে থাকে তো আমাৰ বিউ নহ'ব দ্য ফিল্ড কনচিষ্ট অফ ৰেডিয়েল লাইনছ অৰিজিনেটিং ফ্ৰম দ্য ৱায়াৰ ৰেডিয়েল লাইনছ মানে বুজাইছে এনেকৈ যে চেণ্টাৰৰ পৰা এনেকৈ গৈছে চেণ্টাৰৰ পৰা এনেকৈ ইয়াৰ ইফালে গৈছে সেইটো বুজাব চেষ্টা কৰিছে সেইটোও নহয় দেট ইজ অলছ' ৰং লাষ্ট আছে অপশ্যন ডি দ্য ফিল্ড কনচিষ্ট অফ কনচেন্ট্ৰিক চাৰ্কলছ চেণ্টাৰ্ড অন দ্য ৱায়াৰ দেট ইজ কাৰেক্ট কনচেন্ট্ৰিক মানে কি হয় এনেকৈ মাল্টিপল নাম্বাৰ অফ তোমালোকে এনেকৈ মাল্টিপল নাম্বাৰ থকা তোমালোকে ৰিং পাবা এইটো এটা হৈ গ'ল দেন এইটো এটা হৈ গ'ল এনেকৈ মাল্টিপল নাম্বাৰ অফ ৰিং পাবা তো কনচেন্ট্ৰিক কোৱা মানে এইটো হৈ গ'ল যে মাল্টিপল চাৰ্কলৰ যদি এটা ছিংগল কমন চেণ্টাৰ থাকে এই গোটেইকেইটাৰে তাৰমানে প্ৰথম ৰিংটোৰ কাৰণে এইটোৱে চেণ্টাৰ হ'ব ছেকেণ্ড ৰিংটোৰ কাৰণে এইটোৱে চেণ্টাৰ হ'ব থাৰ্ড ৰিংটোৰ কাৰণেও এইটোৱে চেণ্টাৰ হ'ব তো ইহঁতৰ কমন চেণ্টাৰ যেতিয়া থাকে তাক আমি কনচেন্ট্ৰিক বুলি কওঁ আৰু এই ৱায়াৰডালৰ চাৰিওফালে মেগনেটিক ফিল্ড লাইনছবিলাক এনেকৈ বনে ইফালেও এনেকৈ ছেম বনিব কিন্তু ইয়াৰ যোনটো ষ্ট্ৰেংথ হ'ব ভিতৰটোতকৈ অলপ কম হ'ব ইয়াতেও ছেম থাকিব এনেকৈ মেগনেটিক ফিল্ডৰ ডাইৰেকশ্যনটো তো ইয়াৰ পৰা এইটো দেখা যায় যে যেতিয়া আমি মেগনেটিক নিডেলটো এইটো পইণ্টত ৰাখিম ইয়াৰ ওচৰত ৰাখিম তো ইয়াতে সি বেছিকৈ ডিফ্লেক্ট হ'ব ইয়াতে অলপ কমকৈ হ'ব আৰু ইয়াতে আৰু কমকৈ হ'ব তাৰমানে যিমান দূৰে দূৰে আহি থাকিবা মেগনেটিক ফিল্ডৰ যোনটো ইণ্টেনচিটি হয় তাৰ যোনটো প্ৰাবল্য হয় সেইটো কমি গৈ থাকিব আৰু যিমান ৱায়াৰডালৰ ওচৰত থাকিবা সিমানে মেগনেটিক ফিল্ড লাইনটো মেগনেটিক ফিল্ডৰ যোনটো ষ্ট্ৰেংথ হয় সেইটো সিমানে বেছি ষ্ট্ৰং হ'ব এই বস্তুটো ইয়াৰ পৰা আমি গম পাওঁ তো আমাৰ এনচাৰ হৈ যাব অপশ্যন নাম্বাৰ ডি তাৰপিছত নেক্সট কুৱেশ্যন The phenomenon of electromagnetic induction is electromagnetic induction কি হয় the process of charging a body এইটো নহয় the process of generating magnetic field due to a current passing through a coil electromagnetic inductionত আমি কাৰেণ্টৰ থ্ৰুদি মেগনেটিক ফিল্ড ডেভেলপ নকৰোঁ আমি মেগনেটিক ফিল্ডৰ পৰা কাৰেণ্ট ডেভেলপ কৰোঁ সেইটো কাহিনী ফ'ল' হ'ব ষ্টাৰ্টিঙত আমি পঢ়া যায় যে যেতিয়া কাৰেণ্ট ফ্ল' হয় কিবা এটা কণ্ডাক্টৰত কাৰেণ্ট ফ্ল' হ'লে সি মেগনেটিক ফিল্ড প্ৰডিউচ কৰি দিয়ে দেন ইয়াৰ পিছত যেতিয়া আমি এই ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যনৰ টপিকটোত গৈছিলোঁ মই এটা বস্তু মেনশ্যন কৰিছিলোঁ যে যদি আমি চেঞ্জ হৈ থকা পৰিৱৰ্তনশীল মেগনেটিক ফিল্ড এটা যদি চাওঁ সেই পৰিৱৰ্তনশীল মেগনেটিক ফিল্ডৰ ব্যৱহাৰ কৰি কেনে আমি কাৰেণ্ট প্ৰডিউচ কৰিব পাৰোঁ পৰিৱৰ্তনশীল মেগনেটিক ফিল্ডক ব্যৱহাৰ কৰি আমি কাৰেণ্ট বা বিদ্যুৎ প্ৰবাহৰ সৃষ্টি কৰিব পাৰোঁ আৰু এই ফেন'মেনাটোৱে কানেক্ট হৈছিলে কাৰ লগত এই ফেন'মেনাটো কানেক্ট হৈছিলে ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন অৰ্থাৎ বিদ্যুৎ চুম্বকীয় আৱেশৰ লগত কি কানেক্ট হৈছিলে তো ছেকেণ্ড পইণ্টত কি কৈছে দ্য প্ৰচেছ অফ জেনেৰেটিং মেগনেটিক ফিল্ড ডিউ টু এ কাৰেণ্ট পাছিং থ্ৰু এ কইল এইটো নহ'ব নেক্সট প্ৰডিউচিং ইনডিউচ কাৰেণ্ট ইন এ কইল ডিউ টু ৰিলেটিভ মোশ্যন বিটুইন মেগনেট এণ্ড দ্য কইল য়েছ এইটোৱে আমি মেইনলি দেখিছিলোঁ অলপ আগতে দেখালোঁ ন এই ডায়েগ্ৰামটো যে মই বনাই দিলোঁ এইটো তো এইটোতো আছিলে ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যনৰ কাহিনীটো তো এইটো আমাৰ হৈ যাব এনচাৰটো গম পাই গ'লোঁ চি হৈ যাব আৰু প্ৰচেছ অফ ৰোটেটিং এ কইল ইন ইলেক্ট্ৰিক মটৰ এইটো নহয় আমাৰ ডি ৰং হৈ যাব নেক্সট দ্য ডিভাইচ ইউজ ফৰ প্ৰডিউচিং ইলেক্ট্ৰিক কাৰেণ্ট ইজ কল জেনেৰেটৰ গেলভেনোমিটাৰে কাৰেণ্ট ডিটেক্ট কৰে এমিটাৰেও কাৰেণ্ট ডিটেক্ট কৰে আৰু মটৰে উল্টা কাম কৰে মটৰে কি কৰে
এক সেকেন্ড প্রডিউসিং ইলেকট্রিক কারেন্ট ইজ কল্ড জেনারেটর হ্যাঁ জেনারেটরে মেকানিক্যালক ইলেকট্রিক্যালত কনভার্ট করে জেনারেটর আমি ইউজ করু মেকানিক্যাল টু ইলেকট্রিক্যাল আর মোটরক আমি ব্যবহার করু ইলেকট্রিক্যাল টু মেকানিক্যাল এইটো বস্তু তোমালোকে ইয়াতে ধ্যান ৰাখিবা নেক্সট The essential difference between AC generator and a DC generator is AC আৰু DC মাজৰ difference কি AC generator has electromagnet while DC generator has permanent magnet নহয় দুটাতে permanent থাকিব পাৰে দুটাতে electromagnet থাকিব পাৰে it's not fixed DC generator will generate higher voltage এটো আমি ক'ব নোৱাৰো এটো ডিপেন্ড কৰিব সৰি এটো ৰং হ'ব এটো ৰং হ'ব এটো আমি ফিক্স কে ক'ব নোৱাৰো কাৰণ আমাৰ তাত সাফিশিয়েন্ট ডেটা নাথাকে কাৰণ এটো ডিপেন্ড কৰিব ম্যাগনেটটো কিমান ষ্ট্ৰং ইউজ কৰিছে এটা যদি উইক ম্যাগনেট ইউজ কৰিছে এটা যদি ষ্ট্ৰং ম্যাগনেট ইউজ কৰিছে তো হ'ব পাৰে এচিৰ কাৰণে বেছি হ'ব পাৰে বা ডিচিৰ কাৰণে বেছি হ'ব পাৰে তো ডিপেন্ড কৰিব কি তাতে কইলত কেইটা পাক আছে আমি কিমান ভাল কোৱালিটি ওয়্যাৰ ইউজ কৰিছো তাতে লুপ গিটাৰ সাইজ কিমান ডাঙৰ সৰু হয় দেন তাতে ম্যাগনেট গিটা কিমান ষ্ট্ৰং এইবিলাক সব প্যাৰামিটাৰ ডিপেন্ড কৰে তো আমি ডাইৰেক্টলি ডিসিয়ে বেছি উৎপন্ন কৰিব নে এসিয়ে বেছি উৎপন্ন কৰিব ফিক্স কে ক'ব নোৱাৰো তাৰ মানে বি আৰু সি দুটাই ৰং হৈ যাব দেন বাকি থাকিল ডি এটা আমাৰ কাৰেক্ট হ'ব লাগে এসি জেনারেটর হে স্লিপ রিংস ইয়েস এসি জেনারেটর থাকে স্লিপ রিং বাট ডিসি জেনারেটর কি থাকে কমিউটেটর থাকে দিক পরিবর্তক থাকে যেটা দিক পরিবর্তক থাকিব দিক পরিবর্তকে কি কৰিব ইফালে যেটা হি এটা লুপ কমপ্লিট কৰে কারেন্টৰ ডাইৰেকশনটো চেঞ্জ হৈ যায় ন তো কারেন্টৰ ডাইৰেকশনটো চেঞ্জ হোৱাৰ লগে লগে লুপৰ যোনটো তাৰ মানে বৰ্তনীটোৰ যোনটো কারেন্টৰ ডাইৰেকশন আছে তাক একফলীয়া কৰি ৰাখে তো প্ৰথমতে ধৰিলা ইফালে কারেন্ট যাব লাগে আৰু বেলেগ ফালে কানেক্ট হ'ব তো প্ৰথমতে ইফালে কারেন্ট গল ঘূৰি আহি কেনে আকৌ ই কানেক্ট হ'ব আকৌ ঘূৰি আহি ই কানেক্ট হ'ব আকৌ ই কানেক্ট হ'ব কন্টিনিউয়াসলি দিশৰ ডাইৰেকশনটো চেঞ্জ হয় সেইকাৰণে আমি ডিসি জেনারেটৰ দিক পৰিবৰ্তক ইউজ কৰো যাতে কি rotational কাৰণে যোনটো কারেন্টৰ ডাইৰেকশন চেঞ্জ হয় তাক ডিপেন্ডিং আপন দা সিচুৱেচন চেঞ্জ কৰাই কেনে এটা ডাইৰেকশনতে সদায় ফ্লাতে ফ্লো কৰাব পাৰে তেতিয়া আমি ইয়াতে দিশ পৰিবৰ্তক ব্যৱহাৰ কৰো দ্যাট ইজ অপশন নাম্বাৰ ডি হৈ যাব ৰাইট আনসার নেক্সট কোৱেশ্চন at the time of short circuit the current in the circuit short circuit হলে কি হয় কারেন্টৰ মানটো বহুত বেছি বাঢ়ি যায় তো আমি কি কও ৰিডিউস কারেন্ট ৰিডিউস নহয় চেঞ্জ নহয় increases yes বহুত বেছিকে বাঢ়ি যায় very continuously এটো নহব বহুত বেছি যেটা বাঢ়ি যায় তেটা শর্ট সার্কিট হয় আমি দেখা পাও নেক্সট কোয়েশ্চন নেক্সট কোয়েশ্চনত আমাক কৈছে state whether the following statements are true or false শুদ্ধ নে ভুল আমি ফিগার আউট কৰিব লাগে an electric motor converts mechanical energy into electrical energy প্ৰথমটো ভুল হৈ গল মোটৰে কি কৰে অলপ কত লিখি দিছো ন কোড আছিলে এটো মোটৰে ইলেক্ট্ৰিকেলক মেকানিক্যালত কনভার্ট কৰে ইয়াতে কি কৈছে মেকানিক্যালক ইলেক্ট্রিক্যাল করে উল্টা হৈ গৈছে নহব মোটৰৰ জায়গা জেনারেটর হলে ইয়েস এটো কারেক্ট হৈ গলে হয় তো প্ৰথমটো ৰং ফলস হৈ যাব ক্রস মারা কাৰণে গম পাবা ফলস হ'ব an electric generator works on the principle of electromagnetic induction yes আমি এটোই পঢ়িছিলো স্টার্টিং পয়েন্টটো এটো আছিল যে ইলেক্ট্রিক জেনারেটর works on the principle of electromagnetic induction তাৰ পিছত the field at the center of long circular coil carrying current will be তাৰ মানে এটা যদি কইল সার্কুলার কইল এটা আছে সার্কুলার কইলটোৰ মাজেৰে যদি এনেকে কারেন্ট ফ্লো হৈ আছে সাপোজ তো ইয়াৰ সেন্টাৰত যোনটো ফিল্ড বনিব সেন্টাৰত যোনটো ম্যাগনেটিক ফিল্ডৰ ডাইৰেকশন বনিব হেতু একদম এনেকে ভিতৰৰ টাইপৰ হ'ব বা যদি এনেকে চাবলৈ চেষ্টা কৰা তো ডাইৰেকশনটো এনেকা ধৰণৰ হ'ব ন আমি চাইছিলো যে এইটো পাৰ্টৰ এনেকে তো এনেকে ধৰণৰ ৰিং বিলাক বনি যায় এনেকা ধৰণৰ ৰিং বিলাক বনি যায় আৰু মাজত একদম এটা স্ট্ৰেট লাইনৰ নিচিনা ম্যাগনেটিক ফিল্ড লাইনস কিনি বনিছিলে তো আমাৰ এটো হৈ যাব right then a wire which is green insulation is usually live wire na live wire কাৰণে green asile live wire কাৰণে red asile no green asile earth wire কাৰণে আৰু নিউট্ৰেলৰ কাৰণে কি asile নিউট্ৰেলৰ কাৰণে black asile তাৰ মানে আমাৰ এটো ৰং হৈ যাব তো কালাৰ বিলাক ধ্যান ৰাখিবা মই কৈছো এবাৰ এক্সামৰ কোৱেশ্চন আহে ইনফ্যাক্ট অনুশীলনী পাৰ্টটো আমাক এটা কোৱেশ্চন দিয়া আছে তো এটা ইম্পৰ্টেন্ট হয় ধ্যান ৰাখিবা ওকে নেক্সট আগবাঢ়িছো 7 নম্বৰ কোৱেশ্চন list two methods of producing magnetic field already কৈ দিছো magnetic field কেনেকৈ প্ৰডিউস কৰিব পাৰি এটাটো হল কি আমি দণ্ড চুম্বক ব্যৱহাৰ কৰিব পাৰো দণ্ড চুম্বক ব্যৱহাৰ কৰি কেনে আমি ম্যাগনেটিক ফিল্ড প্ৰডিউস কৰিব পাৰো আৰু সেকেন্ড আমি সলিনয়েডৰ ব্যৱহাৰ কৰি কেনে চুম্বকীয় ক্ষেত্ৰ প্ৰডিউস কৰিব পাৰো তো এইগিটা বাস এক এক নম্বৰৰ কোৱেশ্চন আহিব এইবিলাক আৰামছে আনসাৰ কৰিব পাৰা কি আহিব মই কৈ দিও বাৰু এটাটো আহিব কি সলিনয়েডক ইউজ কৰিব পাৰা সলিনয়েড আহি যাব এটা আৰু নেক্সট আহি যাব বাৰ ম্যাগনেট
এই দুটাক ব্যৱহাৰ কৰি কেনে আমি কি সৃষ্টি কৰিব পাৰো ম্যাগনেটিক ফিল্ড আমি প্ৰডিউস কৰাব পাৰো ওকে নেক্সট কোৱেশ্চন চাবা নেক্সট কোৱেশ্চন এবাৰ পঢ়ি চোৱাচোন Okay, next. How does a solenoid behave like a magnet? Already I explained কৰিছিলো solenoid magnet ৰ নিচিনা কেনেকৈ behave কৰে. How can you determine the north and south poles of a current carrying how you determine the north and south poles of a current carrying solenoid with the help of a bar magnet? তো ইয়াৰ সিম্পল কেছ হৈ চোৱা যদি solenoid টো অলৰেডি ৰেডি হৈ গৈছে ই যদি এটা magnet বনি গৈছে কাৰণ কাৰেন্ট পাস হ'ব যদি ডেফিনেটলি magneটৰ নিচিনা behave কৰিব যদি চুম্বক এটাৰ দণ্ড চুম্বক এটাৰ ওচৰত লৈ আনা ধৰি লোৱা দণ্ড চুম্বকৰ নৰ্থ পোলটো এতে আছে সাউথ পোলটো এতে আছে যদি দণ্ড চুম্বকৰ এই নৰ্থ পোলটো আৰু ইয়াৰ এটো মূৰৰ মাজত আকৰ্ষণ হয় তেনেহলে আমি গম পাম যে ম্যাগনেটিক ফিল্ড লাইনছ বিলাক কেনেকুৱা হ'ব এনেকুৱা ধৰণৰ হ'ব লাগিব তেতিয়া কি হ'ব তেতিয়া সলিনয়ডৰ এই পাৰ্টটো নৰ্থ পোলৰ নিচিনা বিহেভ কৰিব আৰু এই পাৰ্টটো সাউথ পোলৰ নিচিনা বিহেভ কৰিব আৰু নৰ্থ সাউথৰ মাজত কি হয় আকৰ্ষণ হয় এটো বস্তু আমি এনেকে ফিগাৰ আউট কৰি লব পাৰো বা উল্টাটো পসিবল হয় যে যদি আমি ইয়াতে ম্যাগনেটটোৰ সাউথ পোলটো যদি আমি ইয়াতে লৈ আনো আৰু নৰ্থ পোলটো ইফালে আছে তো সাউথৰ মাজত কি হ'ব ৰিপালশন হ'ব তেনেকেও আমি গম পাম যে আচ্ছা ইফালে সাউথ পোল আছে ইফালে নৰ্থ পোল আছে তো এটো বস্তু সুধিছে Can you determine the north and south poles of a current carrying solenoid with the help of a bar magnet? Explain. তো এই যিখিনি বস্তু মই কলো এইখিনি বস্তু তোমালোকে এক্সামত এক্সপ্লেইন কৰি কেনে লিখিব লাগিব তো এটো হৈ গল কোৱেশ্চন নম্বৰ 8 ৰ এনসাৰটো After that, next point. When is the force experienced by a current carrying conductor in a magnetic field is largest? তো ইয়াৰ কাৰণে চাব লাগিব আমি ইয়াতে আমি চাব লাগিব যে ইহঁতৰ মাজৰ এংগেলটো কেনেকুৱা হ'ব এংগেল কেনেকুৱা মানে ইহঁতৰ মাজৰ এংগেল হ'ব লাগে 90 ডিগ্ৰী যেতিয়া মই এটা বস্তু কৈছিলো তোমালোকক আই থিংক দুটা মানে তিনটা মান ক্লাছৰ আগতে যে যদি ম্যাগনেটিক ফিল্ডটো এনেকৈ আছে যদি ম্যাগনেটিক ফিল্ডটো এনেকৈ আছে বি বুলি কৈছো বি জেনাৰেলি ম্যাগনেটিক ফিল্ডৰ আমি সিম্বলটো ব্যৱহাৰ কৰা যায় আৰু কাৰেন্ট যদি এনেকৈ গৈ আছে তো ইহঁতৰ মাজৰ যেতিয়া কাৰেন্টৰ ডাইৰেকচন আৰু চুম্বকীয় ক্ষেত্ৰৰ দিশৰ মাজৰ যেতিয়া এংগেল 90 ডিগ্ৰী হয় ন তেতিয়া সেই ওয়াৰডালৰ ওপৰত ম্যাক্সিমাম ফোর্স লাগে সেইকাৰণে আমি এই ৰুলটো ব্যৱহাৰ কৰো ন এটা চোৱা তিনটা আঙুলিয়ে ইটোৱে সিটোৰ লগত 90 ডিগ্ৰী কোণ বনাইছে গোটেইকেইটা ইটোৱে সিটোৰ লম্বভাৱে আছে আৰু ইটো আমাৰ ম্যাগনেটিক ফিল্ডৰ ডাইৰেকচন হৈ যায় এইটো আমাৰ কাৰেন্টৰ ডাইৰেকচন হৈ যায় তো চোৱা ম্যাগনেটিক ফিল্ড আৰু কাৰেন্টৰ ডাইৰেকচনৰ মাজত চোৱা কিমান ডিগ্ৰী এংগেল বনি আছে 90 ডিগ্ৰী বনি আছে লম্বভাৱে আছে তো যেতিয়া ম্যাগনেটিক ফিল্ডৰ দিশটো চুম্বকীয় ক্ষেত্ৰৰ দিশটো আৰু কাৰেন্টৰ দিশৰ মাজত 90 ডিগ্ৰী এংগেল বনিব লম্বভাৱে থাকিব তেতিয়া সেই পৰিবাহীটোৰ ওপৰত যোনটো বল প্ৰয়োগ হ'ব তাৰ মানটো ম্যাক্সিমাম হ'ব তাৰ ওপৰত ম্যাক্সিমাম ফোর্সে ক্ৰিয়া কৰিব এটো তোমালোকে ধ্যান ৰাখিবা তো কেতিয়া হ'ব এনসার আহি যাব আমাৰ এতে when the current carrying conductor and the direction of magnetic field are perpendicular to each other এই বস্তুটো ধ্যান ৰাখিবা ওকে লিখোতে বহুত বেকাৰতাৰা হৈ গৈছে এনেকা লাগিছে সাগে যে মই প্ৰেসক্ৰিপচন লিখি আছো বাট হৈ যাব মেনেজ নো প্ৰবলেম অলপ বেছি ফাস্ট লিখিব লগা হৈছে কাৰণে অলপ এনেকুৱা হৈছে ওকে হোপফুলি গম পাইছা তোমালোকে নেক্সট আগবাঢ়িছো নেক্সট কোৱেশ্চনটো চোৱা কি কৈছে ইমাজিন that you are sitting in a chamber with your back to the wall an electron beam moving horizontally from back wall towards the front wall is deflected by a strong magnetic field to your right side what is the direction of magnetic field আমি হেতু ফিগার আউট কৰিব লাগে তাৰ মানে কথাটো এনেকুৱা হৈছে যে মই এনেকে থিয় হৈ আছো লেটস সে এই বোৰ্ডখন এটা ওয়াল হয় ব্যাক ওয়াল বুলি কৈছো ন তো বোৰ্ডখন এটা ওয়াল হয় বোৰ্ডখনৰ পৰা মোৰ মাথাৰ ওপৰৰ পৰা ধৰিছো যে ইলেক্ট্ৰন এটা তোমালোকৰ ফালে গৈ আছে মোৰ মাথাৰ ওপৰৰ পৰা ধৰিলো ইলেক্ট্ৰন এটা এনেকে আগুৱাই কেনে তোমালোকৰ ফালে গৈ আছে
যেতিয়া ইলেক্ট্ৰনটো ইফালে যাব তো ইলেক্ট্ৰনটো মোৰ সোঁফালে তাৰমানে তোমালোকৰ পইণ্ট অফ ভিউৰ পৰা যদি চোৱা মোৰ সোঁফালে বা তোমালোকে নিজৰ পইণ্ট অফ ভিউৰ পৰাও মিলাব পাৰা তোমালোক এনেকৈ ইমেজিন কৰা যে ৱাল এখনৰ আগত থিয় হৈ আছা এণ্ড মোৰ সোঁফালে মোৰ ৰাইট হেণ্ডৰ ফালে এনেকৈ ইলেক্ট্ৰনটো গুচি গ'ল তো ইলেক্ট্ৰনটোৰ যদি ইলেক্ট্ৰনৰ ওপৰত যদি মোৰ সোঁ হাতত ফ'ৰ্চ লাগিছে আৰু ইলেক্ট্ৰনটো এনেকৈ গৈ আছে তেতিয়াহ'লে মেগনেটিক ফিল্ড কোনফালে হ'ব আমি ব্যৱহাৰ কৰিম ফ্লেমিংছ লেফ্ট হেণ্ড ৰুল তো ইলেক্ট্ৰনটো গৈ আছে এনেকৈ ইফালে গৈ আছে তো মিডল ফিংগাৰৰ ডাইৰেকশ্যনটোত আমাৰ কাৰেণ্টটো ফ্ল' কৰিব দেন থামটোৰ ফালে ইফালে ফ'ৰ্চ লাগিছে তো তোমালোকে ক'বা যে হা মেগনেটিক ফিল্ড হ'ব লাগে ওপৰ ফালে তো চোৱা এইটো ফিংগাৰৰ ডাইৰেকশ্যনত ইলেক্ট্ৰনটো ফ্ল' হৈ গৈ আছে তোমালোকৰ ফালে এইটো হৈ গ'ল ফ'ৰ্চৰ ডাইৰেকশ্যনটো আৰু এইটো হৈ গ'ল মেগনেটিক ফিল্ডৰ ডাইৰেকশ্যন বাট এইটো এনচাৰ হৈ যাব ৰং কিয় ৰং হ'ব কাৰণ ইয়াতে ইলেক্ট্ৰন ৱৰ্ডটো ইউজ কৰিছে ইলেক্ট্ৰন যিফালে মুভ কৰে তাৰ অপজিটত সদায় কাৰেণ্ট ফ্ল' হয় আৰু আমি যেতিয়া এই নিয়মটো ফ'ল' কৰোঁ আমি ইয়াক ইলেক্ট্ৰনৰ ডাইৰেকশ্যন নকওঁ আমি ইয়াক কাৰেণ্টৰ ডাইৰেকশ্যন বুলি কওঁ তাৰমানে ইলেক্ট্ৰনটো ইফালে মুভ হোৱা বুলি ধৰিব নোৱাৰোঁ ইলেক্ট্ৰনটো আমি ইফালে মুভ হোৱা বুলি ধৰিব লাগিব তো ইলেক্ট্ৰনটো ইফালে মুভ হৈছে ফ'ৰ্চ লাগিছে ইটো ফালে তো আমাৰ মেগনেটিক ফিল্ডৰ ডাইৰেকশ্যন হ'ব তলফালে এতিয়া মিলি গৈছে চোৱা ইলেক্ট্ৰন যদি ইফালে মুভ হয় কাৰেণ্ট আহিব তোমালোকৰ ফালৰ পৰা বৰ্ডৰ ফালে তো মিডল ফিংগাৰৰ ডাইৰেকশ্যনটো তোমালোকৰ ফালৰ পৰা বৰ্ডৰ ফালে আহিব লাগিব থামটোৰ ডাইৰেকশ্যন ইফালে মিলি আছে মোৰ ৰাইট হেণ্ডৰ ফালে থামৰ ডাইৰেকশ্যনটো মিলি আছে তো আমাৰ ইণ্ডেক্স ফিংগাৰটো তলফালে ইণ্ডিকেট কৰি আছে তো আমাৰ ডাইৰেকশ্যন অফ মেগনেটিক ফিল্ড কি হৈ যাব মেগনেটিক ফিল্ড হৈ যাব ডাউনৱাৰ্ড তলফালে বুলি ক'ব লাগিব এই বস্তুখিনি লিখিব লাগিব যদি 1 নম্বৰৰ কোৱেশ্চন আহে দেনটো ডাউনৱাৰ্ড বুলি কৈ দিবা 2 নম্বৰৰ কাৰণে যদি সোধে তোমালোকে ক'বা যে ফ্লেমিঙৰ যোনটো লেফ্ট হেণ্ড নিয়ম আছে ফ্লেমিঙৰ বাহঁতৰ নিয়ম মতে যেহেতু ইলেক্ট্ৰনটো ৱালৰ পৰা লম্বভাৱে ওলাই যাব গতিকে কাৰেণ্টৰ দিশটো ৱালখনৰ ফালে লম্বভাৱে আহিব আৰু যদি তাৰ ওপৰত সোঁফালে বল প্ৰয়োগ হৈছে তেতিয়াহ'লে ফ্লেমিঙৰ বাহঁতৰ নিয়ম অনুসৰি যোনটো তাৰ ওপৰত যোনটো চুম্বকীয় ক্ষেত্ৰৰ দিশ হ'ব লাগে সেইটো তলফালে হ'ব লাগিব এই বস্তুটো তোমালোকে ইয়াৰ পৰা এনচাৰ কৰিব পাৰা Okay, next question. Draw a level diagram of an electric motor. Previous class or concept already I have explained korisu. Explain its principle and working. What is the function of split ring in an electric motor? Split ring or bikhoy kiba baru mention hoise yar pora exam ot tumaloke question dekha pabo para. Split ring or bikhoy tumaloke bhaldore pori rakhiba. Eitu question already jehetu class ot already explain kori disu gotei kini kahani. To ei question bilak tumaloke ebar notes kinit chai loba. Yar pora idea to pai jaba je keneke ইয়াক সলভ কৰিব লাগে আৰু ইন কেছ যদি পাহৰিছা প্ৰিভিয়াছ লেকচাৰখিনি এবাৰ চাই লোৱা প্ৰিভিয়াছ লেকচাৰত মই এই গোটেইখিনি মেকানিজম ডায়াগ্ৰাম প্ৰিন্সিপাল কনষ্ট্ৰাকচন গোটেইখিনি বস্তু তাতে মই এক্সপ্লেইন কৰিছো নেক্সট নেম সাম ডিভাইচেছ ইন হুইচ ইলেক্ট্ৰিক মটৰছ আৰ ইউজ তো ইলেক্ট্ৰিক মটৰ ইউজৰ বহুত ডিভাইচ আছে ফেন আছে তাৰপিছত তোমালোকে ক'ব পাৰা পাম্প আছে ৱাটাৰ পাম্প আছে তাৰপিছত ক'ব পাৰা এচি আছে ৰেফ্ৰিজাৰেটৰ আছে তো এনেকে এটসেট্ৰা বহুত কিটা নাম তোমালোকে ব্যৱহাৰ কৰিব পাৰা তো এনেকে ইউ ক্যান ইউজ আ লট অফ নেমস নেক্সট কোৱেশ্চন a coil is insulated a coil of insulated copper wire is connected to a galvanometer what will happen if a bar magnet is pushed into the coil bar magnet jeta bar magnet to jeta coil to bhitor push kori dim ki hobo yate galvanometer deflection show koribo first thing তোমালোকে গম পাও galvanometer deflection show koribo yes galvanometer eta deflection show koribo next withdrawn from inside the coil jeta coil tur pora bahirot loi aniba to galvanometer e deflection show koribo but ebar ki hobo ebar opposite direction ot deflection show koribo ebar jodi right side e katadal katadal ghurisile প্ৰথমবাৰ যদি ৰাইট সাইডে কাটাডাল বেকা হৈছিলে নেক্সট কেছত লেফট সাইডে কাটাডাল বেকা হ'ব লাগিব দেন হেল্ড ষ্টেচনাৰী হলে কি হ'ব হেল্ড ষ্টেচনাৰীত আমি কম যে নো ডিফ্লেকশন তাৰ মানে কোনো ধৰণৰ মুভমেন্ট আমি দেখা নাপাম কাটাডালত তাৰ মানে কাটাডাল নিজৰ জায়গাতে এনেকে ৰখি থাকি যাব এটো হৈছে ইয়াৰে কেছটো তাৰ পিছত নেক্সট পইণ্ট two circular coils A and B are placed close to each other if the current in coil A is changed will some current be induced in coil B yes coil B current induce hobo yes ami kom answer to yes kyo induce hobo to yar karone moi diagram to dekhai diu keneke induce hobo kyo hobo to yar diagram to ase amar yate etu kahani je ma bujaisilu yate jodi current flow hoy yate current induce hobo ne yes yate current jeta flow koraba e boni jabo solenoid aru e solenoid bonar loge loge ইয়াৰ মাজেৰে পাৰ হ'ব চুম্বকীয় বলৰেখা আৰু ফলত ইয়াতে কি হ'ব কাৰেন্ট ইনডিউস হৈ যাব এই কাহানিখিনি তোমালোকে ইয়াতে ধ্যান ৰাখিবা
তাৰ পিছত নেক্সট আহিছো নেক্সট কোৱেশ্চনত আমাৰ এইটো এই কাহিনীখিনিৰ ডায়াগ্ৰামৰ সহায়ত যদি 1 নম্বৰৰ কাৰণে থাকে অলপমান চমুকে 2-3টা মান লাইন লিখি দিলা 2-3টা নালাগে 2টা মান লাইন লিখি দিলে হৈ যাব যদি 2 নম্বৰ বা 3 নম্বৰ থাকে তেতিয়াহ'লে এটা ডায়াগ্ৰামটো বনাই কেনে এক্সপ্লেইন কৰিবলৈ চেষ্টা কৰিবা তো ডিপেন্ডিং আপন দা মাৰ্কস তোমালোকে ডিসাইড কৰিব লাগিব যে কিমানখিনি লিখিব লাগে কিমানখিনি লিখিব নালাগে সেইখিনি তোমালোকে ধ্যান ৰাখিবা ইয়াতে নেক্সট state the rule to determine the direction of magnetic field produced around a straight current carrying conductor straight current carrying conductor যদি চাৰিওফালে আমি magnetic field এটা বনাও ইয়াক কেনেকৈ ফিগাৰ আউট কৰো ইয়াক আমি ম্যাক্সওয়েলৰ সোঁহাতৰ বুঢ়া আঙুলিৰ নিয়ম ইউজ কৰো ন ম্যাক্সওয়েলছ right hand thumb rule ম্যাক্সওয়েলৰ সোঁহাতৰ বুঢ়া আঙুলিৰ নিয়ম second the force experienced by current carrying conductor placed in magnetic field তো যদি current carrying conductor wire এডাল আছে wire কারেন্ট ফ্লো হৈ আছে আৰু ইয়াৰ চাৰিওফালে ধৰিলো এনেকৈ চুম্বকীয় ক্ষেত্ৰ বনোৱা আছে তো এই চুম্বকীয় ক্ষেত্ৰখনত যোনটো ৱায়াৰডালে ফোর্স এক্সপেৰিয়েন্স কৰে তাৰ কাৰণে আমি কি ইউজ কৰো ফ্লেমিংছ লেফট হ্যান্ড রুল আমি ইউজ কৰো ফ্লেমিংছ লেফট হ্যান্ড রুল ইউজ কৰো তাৰপিছত নেক্সট কারেন্ট ইনডিউসড ইন আ কয়েল ডিউ টু ইটস রোটেশন অফ ম্যাগনেটিক ফিল্ড যদি কারেন্ট কোনটো ডাইৰেকশনত ইনডিউস হৈছে আবেশিত হৈছে তাৰ বিষয়ে যদি আমি জানিব হয় তেতিয়াহ'লে হেতু ক্ষেত্ৰত থাৰ্ড কেছটোত আমি কি ব্যৱহাৰ কৰো থাৰ্ড কেছটোত আমি ফ্লেমিংছ রাইট হ্যান্ড রুল ব্যৱহাৰ কৰো এটো আছিল মনত পৰিছে না ইফালে ম্যাগনেটিক ফিল্ডৰ ডাইৰেকশন হয় ইফালে কোনফালে ঠেলা মাৰিছে তাৰ ওপৰত ডিপেন্ড কৰে থামৰ ডাইৰেকশনটো আৰু এটোই বুজাব কারেন্ট কোনফালে ফ্লো হ'ব তো এটো হৈ যায় ফ্লেমিংছ রাইট হ্যান্ড রুল এটো হৈ গল ইয়াৰে এনসারটো নেক্সট কোয়েশ্চন explain underlying principle and working of a electric generator by drawing a label diagram what are the functions of brushes তো ব্ৰাছেছৰ কাম হল কন্টিনিউয়াস কন্টাক্ট মেইনটেইন ৰাখা কাৰণ কি হয় ব্ৰাছৰ কামটো কি আছিল মই কৈছিলো এনেকৈ যে ব্ৰাছটো থাকে ইয়াতে ৰিংগিটা নাই ঘূৰি থাকে তো ব্ৰাছটোৰ কাম হল কন্টিনিউয়াসলি যাতে সার্কিটটো কমপ্লিট ৰাখে হালকাছে যদি কন্টাক্ট ব্ৰেক হ'ব সার্কিটটো কানেকশন ব্ৰেক হৈ যাব তাৰ মানে সার্কিটটো ইনকমপ্লিট হৈ যাব বৰ্তনীটো আধা আধৰুৱা থাকি যাব বা যেটা কানেকশন বনি থাকিলে বৰ্তনীটো সম্পূৰ্ণ হৈ থাকে তাৰ মানে সার্কিট কমপ্লিটেড বুলি ক'ব পাৰো আৰু যেতিয়ালৈকে সার্কিট কমপ্লিট থাকিব তাতে কন্টিনিউয়াসলি কারেন্ট ফ্লো হৈ থাকিব তো ব্ৰাছৰ কাম হল যে সার্কিটটো কমপ্লিট ৰাখা বা যোনটো স্লিপ ৰিং আছে সেই স্লিপ ৰিং বা আমি যোনটো হলো ফলা আঙুঠি আৰু ব্ৰাছৰ মাজৰ যোনটো কন্টাক্ট থাকে সেই কন্টাক্টৰ কাৰণে ইয়াতে কন্টিনিউয়াসলি কারেন্ট ফ্লো হৈ থাকে তো এটো হল ব্ৰাছৰ মেইন কামটো বাকি কনস্ট্ৰাকশন ওয়ার্কিংটো অলৰেডি মই প্ৰিভিয়াস ক্লাছত এক্সপ্লেইন কৰিছো তো সেই টপিকটো তোমালোকে ধ্যান ৰাখিবা এক্সাৰসাইজৰ ডাইৰেক্ট কোৱেশ্চন দিয়া আছে এইবিলাক কোৱেশ্চন তোমালোকে এক্সামত দেখা পাব পাৰা ওকে নেক্সট কোৱেশ্চনত আহিছো নেক্সট কোৱেশ্চনত কৈছে when does an electric short circuit occur ইলেক্ট্ৰিক শৰ্ট সার্কিট কেতিয়া অকাৰ হয় তাৰ পইণ্ট দুটামান তোমালোকে এনেকৈ মেনশন কৰা এটাটো হ'ব পাৰে কি যেতিয়া ওভাৰলোডিং হলে কি হয় কারেন্ট বেছি হৈ যায় ন এটাটো হ'ব পাৰে ওভাৰলোডিং নেক্সট আৰু এটা পইণ্ট তোমালোকে মেনশন কৰিব পাৰা যেতিয়া ইয়াৰ এনসাৰটো লিখিবা ন যে যেতিয়া লাইভ ওয়্যাৰ আৰু নিউট্ৰেল ওয়্যাৰ যদি ইহঁত দুটা কথা কোৱা লাইভ আৰু নিউট্ৰেল ওয়্যাৰৰ মাজত যদি কানেকশন বনি যায় ন দুটা যদি এনেকৈ টাচ হৈ যায় তেতিয়াও শৰ্ট সার্কিট হ'ব পাৰে এই দুটা কেছ তোমালোকে এক্সামত মেনশন কৰিব পাৰা যে যেতিয়া ঘৰত কারেন্টৰ সাপ্লাই হয় কারেন্ট আহে ভোল্টেজৰ ফ্লাকচুৱেশ্যনৰ কাৰণে ভোল্টেজৰ পৰিৱৰ্তনৰ কাৰণে যদি ঘৰত আহিব লগা কারেন্টখিনিৰ মানটো বহুত বেছি বাঢ়ি যায় কিবা এটা যদি উপকৰণৰ মাজত যদি ফ্লো হ'ব লগা কারেন্টৰ মানটো বহুত বেছি হৈ যায় কোনবা বোলে উপকৰণ বা এপ্লায়েন্সে বোলে 5 এম্পিয়াৰ কারেন্টে একসেপ্ট কৰিব পাৰে ভুলতে বোলে ভোল্টেজ ফ্লাকচুৱেশ্যন হোৱাৰ কাৰণে তাৰ মাজেৰে বোলে 10 এম্পিয়াৰ কারেন্ট ফ্লো হৈ গ'ল তেতিয়াহ'লে কি হ'ব ইয়াক ড্যামেজ কৰি দিব সেইকাৰণে কিছুমান সৰু সুৰা ইনস্ট্ৰুমেন্ট ইনফেক্ট তোমালোকে নোটিস কৰিবা যিবিলাক মাল্টিপ্লাগ থাকে ন মাল্টিপ্লাগ দীঘলীয়া মাল্টিপ্লাগ যোনটো থাকে সেই মাল্টিপ্লাগৰ সাইডত এটা ফিউজ লগোৱা থাকে তো যেতিয়া মাল্টিপ্লাগটোত এক্সেস কারেন্ট আহি যায় ন তো এই ফিউজটো ড্যামেজ হৈ যায় আৰু বাকি যিখিনি তোমাৰ প্লাগ গিটা আছে সেইগিটাত কারেন্ট ফ্লো হোৱা বন্ধ হৈ যায় আৰু সেই প্লাগ গিটা তোমালোকে নোটিস কৰিবা তাতে বেলেগ কিছুমান সুইচ লগোৱা থাকে আৰু সেই প্লাগ গিটাৰ লগত যোনটো ফিউজ থাকে তাক সদায় সিৰিজত লগোৱা যায় তো ফিউজটো গ'ল মানে এফালে কারেন্ট হোৱা ৰাস্তাটো মেইন গেটতে বন্ধ হৈ থাকিল আৰু বাকি পাৰ্টখিনিত কারেন্ট ফ্লো নহয় তো ফিউজ why does electric short occur no sorry overloading ফিউজৰ কাৰণে গ'ল ন sorry ইলেক্ট্ৰিক শৰ্ট কেতিয়া অকাৰ হয় শৰ্ট সার্কিট এটা লাইভ ওয়্যাৰ আৰু নিউট্ৰেল যেতিয়া কানেক্ট হ'ব তেতিয়া শৰ্ট সার্কিট হয় বুলি ক'ব পাৰা সৰি এইটো ফিউজৰ ওভাৰলোডিং নহ'ব ওভাৰলোডিংটো কাটি দিবা মই ভুলতে ইয়াতে ৰিফ্লেকশন পৰিছো ন ভুলতে মই ইয়াতে ইয়াক ফিউজ হিচাপে পঢ়িলো ফিউজ নহয় লাইভ ওয়্যাৰৰ কথা ক'ব লাগিব
লাইভ ৱায়াৰ আৰু নিউট্ৰেল ৱায়াৰ যেতিয়া টাচ হৈ যায় তেতিয়া ইয়াতে কি হৈ যায় শৰ্ট সাৰ্কিট হৈ যাব পাৰে তো এই পইণ্টটো তোমালোকে মেনশ্যন কৰিব পাৰা তাৰপিছত লাষ্ট কোৱেশ্চন এটা বাকি আছে চাগে লাষ্ট কোৱেশ্চন হয় এইটো আজিৰ আমাৰ what is the function of earth wire why does it necessary to earth metallic appliances তো earth wire or function কি হল earth wire function হল যে এই যোনটো অলপ আগত মেনশ্যন কৰিলো ন ওভাৰলোডিং ওভাৰলোডিংটো এতে আহিব একচুয়ালি ওভাৰলোডিংটো এতে আহিব যেতিয়া কারেন্ট ওভাৰলোড হৈ যায় কারেন্ট ওভাৰলোড হৈ গলে এক্সেস কারেন্টখিনি ক'ত যাব এক্সেস কারেন্টখিনি আমাৰ ঘৰৰ এপ্লায়েন্স বিলাকত আহিব আৰু সি আহাৰ লগে লগে টিভি ফ্ৰিজ ফেন সব ডেমেজ কৰি দিব পাৰে বাল্ব ফিউজ কৰাই দিব পাৰে যদি বহুত বেছি কারেন্ট আহি যায় ইনফেক্ট হিউম্যান হেলথৰ কাৰণে হিউম্যান বডিত যদি সেই কারেন্টটো টাচ হয় আমাক অপকাৰ কৰিব পাৰে সেইটো কাৰণে আৰ্থিং কৰোৱা হয় সেই আৰ্থিঙে কি কৰে ওভাৰলোডিংৰ যিখিনি কারেন্ট আমাৰ ঘৰত ফ্লো হৈ কেনে আহিছে সেই কারেন্টখিনি ক'ত পঠাই দিয়ে গ্ৰাউণ্ডত পঠাই দিয়ে মাটিৰ ভিতৰত পৃথিৱীৰ ভিতৰত মাটিত এনেকে পঠাই দিয়ে why is it necessary to earth metallic appliances তো metallic appliance কিয় আমি আর্থ কৰিব লাগে এইখিনি বিষয়ে মই বেলেগ কিনো বুজালে হৈ যাব তোমালোকে অলৰেডি গম পাই গৈছা ওভাৰলোডিং হৈ গলে সেই এপ্লায়েন্সখিনি ড্যামেজ হৈ যাব পাৰে গতিকে আমি সেই এপ্লায়েন্সখিনি যাতে ড্যামেজ নহওক তাক আমি আর্থ কৰিব লাগে গতিকে সেই এপ্লায়েন্সখিনি যেতিয়া এক্সেস কারেন্ট আহি যায় সেই কারেন্টখিনি আৰ্থিঙৰ ৱায়াৰডালৰ সহায়ত মাটিৰ তললৈ গুচি যায় আৰু যোনটো এপ্লায়েন্স আছে যোনটো উপকৰণ আছে তাত যিখিনি কারেন্ট লাগে সেইখিনি কারেন্টে ফ্লো হয় আলটিমেটলি তো বাস এইখিনি আছিলে এই চ্যাপ্টাৰটোৰ লগত ৰিলেটেড যিখিনি পইণ্টছ তো আমি টোটেল 8টা ক্লাছ কৰিলো সেই 8টা ক্লাছত আমি বিদ্যুৎ প্ৰবাহৰ চুম্বকীয় ক্ৰিয়াৰ চ্যাপ্টাৰটো কমপ্লিট কৰি দিলো তো আজি ক্লাছটো ইমানতে ৰাখিছো থ্যাংক ইউ ফৰ ওয়াচিং দ্য ক্লাছ এভৰিওয়ান বাই বাই এণ্ড টেক কেয়াৰ